মুখ্যমন্ত্ৰী মহোদয়ক এই কাৰ্য সম্পন্ন কৰিবলৈ অনুৰোধ জনাইছে শৃংখলিত শিক্ষাৰ সংস্কাৰ আৰু উত্তৰ পুৰুষৰ অগ্ৰগতি জ্ঞানৰ আলোকেৰে জাতিৰ প্ৰগতি কল্যাণকালী কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে দেখা এই সপোন আৰু সংকল্প বাচৱ কৰাৰ লক্ষ্যৰে শিক্ষা বিভাগে অব্যাহত ৰাখিছে শিক্ষাৰ মান উন্নয়নৰ আন্তৰিক প্ৰয়াস দুহাজার সতেরো পৰা রাজ্য অনুষ্ঠিত হৈ আহিছে জ্ঞান অন্েষণের উৎসব গুণোৎসব যা ছয় জানুয়ারিরপরা সাত ফেব্রুয়ারী রাজ্যের তিনিটা পৰ্যায়ত সুশৃঙ্খলিতভাবে সম্পন্ন হল গুণোৎসব দুহাজার পঁচিশ প্ৰাদেশীকৃত চাহ বাগিচাৰ দ্বাৰা পৰিচালিত চাহ বাগিচাৰ আদৰ্শ বিদ্যালয় কচুৰ বাগান্দী বাগিচা বিদ্যালয় আৰু আৱাসিক বিদ্যালয়সমূহক সামৰি সফলতাৰে সম্পন্ন হ'ল দুহেজাৰ পঁচিছৰ মূল্যায়ন শিক্ষা বিভাগৰ এই অভিলাষী জ্ঞান অন্বেষণ যাত্ৰাৰ অংশীদাৰ হ'ল ৰাজ্য চৰকাৰৰ মন্ত্ৰী বিধায়ক প্ৰশাসনিক বিষয়া তথা শীৰ্ষৰ আমোলা বিষয়া বহি মূল্যায়ক অৰ্থাৎ এক চৰ এইবাদীত হিচাপে মুঠ সোতৰ হাজাৰ পাঁচশ পঁচাশীগৰাকী ভিন্ন ক্ষেত্ৰৰ ব্যক্তিয়ে গুৰুতসত অংশগ্ৰহণ কৰিব

সন্মানীয় অধ্যক্ষ শ্ৰী বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া অসম চৰকাৰৰ সন্মানীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়া অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী শ্ৰী অতুল বৰা ডাঙৰীয়া অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী শ্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম ডাঙৰীয়া সমগ্ৰ শিক্ষা অভিযানৰ অভিযান সঞ্চালক ডক্টৰ ওম প্ৰকাশ ডাঙৰীয়া অসম চৰকাৰৰ শিক্ষা বিভাগৰ সচিব নাৰায়ণ কোঁৱৰ ডাঙৰীয়া আজিৰ সভাত আমাৰ মাজত উপস্থিত অতিৰিক্ত উপায়ুক্তসকল বিদ্যালয় পৰিদৰ্শকসকল জিলা শিক্ষা বিষয়াসকল প্ৰধান শিক্ষক শিক্ষয়িত্ৰীসকল ছাত্ৰ ছাত্ৰীসকল আৰু উপস্থিত সুধিবিন্দ পঁচিছ বৰ্ষত অনুষ্ঠিত গুণোৎসৱৰ ফলাফলৰ আনুষ্ঠানিক ঘোষণাৰ লগতে দুই হাজাৰ চৌবিছ বৰ্ষৰ গুণোৎসৱত এ প্লাছ গ্ৰেড লাভ কৰা বিদ্যালয়সমূহক আজি উদগনিমূলক অনুদান প্ৰদানৰ বাবে আমি ইয়াত সমবেত হৈছোঁ